পাপা, এখেতৰ আৰু এটা পৰিচয় আছে যিটো মই তোমাক কোৱাই নাই। পৰিচয়? কেনেকুৱা পৰিচয়? তুমি যদি সঁচাই প্ৰেমৰ পক্ষত থিয় হৈ থাকিব বিচাৰিছা, তেন্তে তুমি এই সমাজখনৰ বিৰুদ্ধে যুঁজিব পাৰিব লাগিব। এবাৰ অইন পুৰুষৰ সৈতে সন্দেহ কৰাৰ পাছত এতিয়া আহি মোক ফুচুলাবলৈ কোনো প্ৰয়োজন নাই। কিয় প্ৰয়োজন নাই? প্ৰয়োজন আছে। কি প্ৰয়োজনৰ কথা ক'বলৈ আহিছা? তুমি কিহৰ কথা কৈ আছা? মাৰ যে ঘৰত নাই খবৰ ৰাখিছা কি? নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।